নমস্কাৰ পুনৰবাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো আৰু বহু দিনৰ মূৰত এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছো আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব বিচাৰিছো মই চাদৰত দহি কেনেকৈ গাঁঠো গতিকে মই একদম সিম্পল ওয়েটো আপোনালোকৰ আগত আজি শ্বেয়াৰ কৰিম বহুত বেছি সিম্পল হয় সকলোৱে কৰিব পাৰে হয়তো বহুতে জানে আৰু মই কেনেকৈ কৰো ইমান সহজ পদ্ধতিৰে কেনেকৈ কৰো হেইটোহে মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিম আশা কৰিছো নজনা সকলৰ হেল্পফুল হ'ব যদি কাৰোবাৰ কাৰণে নজনা সকলৰ কাৰণে হেল্পফুল হয় বুলি ভাবে তেনেহলে নিশ্চয় কমেন্টত মোক জনাবলৈ নাপাহৰিব জানিব পাৰিলে নিশ্চয় ভাল লাগিব লৈ যোৱাৰ আগতে যিসকলে প্ৰথমবাৰ মোৰ চেনেললৈ আহিছে তেওঁলোকে যেন মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে আৰু তাৰ পাছতে ভিডিঅ'টো লাইক বাৰে তেনেহলে আহক ভিডিঅ'টো লাইক কৰক এজোৰ মোৰ মিক্স পাটৰ চাদৰ মেখেলা আছিলে আৰু দহি গুঠা হোৱা নাছিলে আৰু এজোৰতে মই আজি কৰি দেখুৱাম লাইট গ্ৰীন হয় আৰু ইয়াত গোল্ডেন আৰু হোৱাইট গুণাৰ তেনেকুৱা ধৰণৰ ফুল আছে আৰু হেকাৰণে এতিয়া মই চাই ল'ব লাগিব কেনেকুৱা ধৰণৰ সূতা দিলে ভাল লাগিব বা মোৰ ভাল লাগিব আৰু তাৰ কাৰণে মই অনলি গোল্ডেন আৰু হোৱাইট মানে সূতাই মই ইউজ কৰিম এনেকুৱা ধৰণৰ এমব্ৰয়ডাৰী কৰা যে সূতা পায় গুলিত তেনেকুৱা মই ইউজ কৰিম বিভিন্ন ধৰণৰ সূতা ইউজ কৰিব পাৰে বেলেগ বেলেগ সূতা পোৱা যায় আৰু মই অনলি এনেকুৱা গুলিৰ সূতাটোৱে ইউজ কৰিম আৰু বেছৰ কাৰণে মানে বেজিৰ সূতাটোৰ কাৰণে মই এই কালাৰটো ইউজ কৰিম যাতে কাপোৰৰ কালাৰটোৰ লগত অকণমান মিলে খুব বেছি ডাৰ্কো নহয় খুব বেছি লাইটো নহয় এনেকুৱাকৈ মিলি যায় লগত আমাক লাগিব এখন কেঁচি আৰু এইখিনিয়ে হৈ গ'ল এতিয়া আমি ষ্টাৰ্ট কৰিম আৰু মেইন ইম্পৰ্টেণ্ট এইটো নিডলটোতো নহ'লে নহ'বই বেজিটো আৰু সেইখিনিতো লাগিবই এতিয়া যিখিনি বস্তু লাগে সেইখিনি আমি গোটাই ল'লোঁ আৰু এতিয়া আমি সূতাটো ওলাই ল'ব লাগিব আৰু গোল্ডেন গুলিটোৰ পৰা মোক যিমানখিনি লাগে সিমানখিনি মই উলিয়াই ল'লোঁ ঠিক সেইদৰে হোৱাইট গুলিটোৰ পৰাও তেনেকৈ সূতাখিনি মই উলিয়াই ল'লোঁ মোক যিমানখিনি প্ৰয়োজন হয় সিমানখিনি উলিয়াই ল'লোঁ আৰু বেজিটো সূতা ভৰাই ল'লোঁ এতিয়া দেখিব পাৰে মই কেনেদৰে গুঠিছোঁ বেজিটো একদম তলৰ পৰা মই ওপৰ ফালে উঠাই আনিছোঁ ওপৰ ফালৰ পৰাও দিব পাৰি তলৰ ফালৰ পৰাও দিব পাৰি এইটো কোনো কথা নাই মই তলৰ ফালৰ পৰাই দি কৰিছোঁ ওপৰ ফালৰ পৰা দিও দেখুৱাম আৰু এনেদৰে সোমোৱাই লেফট সাইডৰ ফালে অকণমান সূতা অলপ দীঘলকে এৰি এনেকৈ কাঠি দি লৈছোঁ খুব টাইটকৈ তিনিটাৰ ওপৰত মানে কাঠি দিব পাৰে তিনিটা চাৰিটা পাঁচটা ছয়টা যিমান পাৰি মানে অলপ টাইটকৈ কাঠিটো দিব লাগে যাতে খুলি নাযায় পিছত আৰু এই কাঠিটো দিয়া হৈ গ'ল এইখিনিয়ে মানে ইম্পৰ্টেণ্ট হয় তাৰ পাছতে আমি সূতা দিবলৈ ষ্টাৰ্ট কৰিম এতিয়া দুইটা সূতা মই মিক্স কৰি ল'ম কাৰণ দুইটা সূতা যিহেতু একেলগে দিম আৰু দুইটা মিক্স কৰি লৈ মূৰখিনি মই সমান কৰি ল'ম এনেকৈও কৰিব পাৰি কিন্তু মূৰখিনি সমান কৰিলে খুব বেছি চিষ্টেমেটিক হয় আৰু অলপমান ডিসিপ্লিন দেখা যায় সেইকাৰণে মই সমান কৰি ল'লোঁ আৰু দুইডাল সূতাৰ মাজতে মই বহুৱাই দিছোঁ আৰু যিমানখিনি মোৰ ডিষ্টেন্স লাগে যদি মই দীঘল লাগে বুলি ভাবোঁ তেনেহ'লে দীঘলকৈ ৰাখিম আৰু যদি চুটি লাগে বুলি ভাবোঁ অকণমান চুটিকৈ ৰাখিম যিমানখিনি লাগে মই সিমানখিনি ৰাখিছোঁ আৰু দুইডাল সূতাৰে মাজত এনেকৈ কাঠি দি দিছোঁ খুব টাইটকৈ কাঠিটো দিব আৰু বহুত টাইটকৈও নহয় যাতে সূতাডাল ছিঙি যায় তেনেকুৱাকৈও নহয় আৰু মই এনেকৈ কেইটামান কাঠি দি লৈছোঁ যাতে খুলি নাযায় এতিয়া ওপৰ ফালে থকা সূতাখিনি এনেকৈ পকাই তলৰ ফালে আনিব লাগিব মই কেনেকৈ আনিছোঁ দেখিব পাৰিছে এইখিনি খুব ধুনীয়াকৈ এৰেঞ্জ কৰি আঙুলিত ল'ব লাগিব আৰু এতিয়া বেজিটো একদম মোৰ আঙুলিটো যে আছে আঙুলিটোৰ তলফালেৰে বেজিটো মই সোমাই দিছোঁ আৰু কেনেকৈ সূতাডাল উলিয়াই আনিছোঁ দেখিলে হয়তো বেছিকৈ ধৰিব পাৰি কেনেকৈ কৰা হৈছে তাৰ পাছত মাজেৰে গুলি বেজিটো সোমাই দিছোঁ তাৰ পাছত ওপৰৰ ফালেৰেও আকৌ এবাৰ বেজিটো সোমাই দিছোঁ এই চাব পাৰে বাস এইখিনিয়ে ষ্টেপ তাতকৈ আৰু একো টান নহয় এনেকৈ কাঠিটো মাৰি দিলেই হ'ল এনেদৰে কেইবাটাও কাঠি দিব লাগিব মানে 3-4টা মান কাঠি দিলেই হৈ যাব টাইট কৰি আৰু তাৰ পাছতে হৈ গ'ল এটা কাঠি দেখিব পাৰিছে কিমান বেছি ইজি হয় খুব বেছি টাইমো নালাগে সেম প্ৰসেসৰে কৰিব লাগে এইটো একদম সিম্পল ওয়ে হয় যাতে সকলোৱে দেখি কি কৰিব পাৰে এতিয়া সূতাডাল মই মানে যিখিনি দহি গাঠিলোঁ সেইখিনি কাটাৰ আগতে মই আকৌ নেক্সট যিটো দহি গুঠিম সেইখিনিত মই বেজিটো সোমোৱাই ল'ম কাৰণ আগতীয়াকৈ কাটি দি থ'লে কি হয় মানে বহুত ইফাল সিফাল হয় বা আউল বল হৈ যায় সূতাখিনি সেইকাৰণে মই এনেদৰে ৰাখোঁ
আৰু এতিয়া সেইখিনি গাঁঠি লোৱা হোৱাৰ পাছতহে মই এইখিনি কাটিম, কাটি উঠি তাক লগাম। আৰু এইটোৱে হয় মানে ডিজাইন বা এইটোৱে হয় ষ্টাইল, ইমান সহজত গুঠিব পাৰি। আৰু এনেদৰে মই গোটেই চাদৰখনতে গুঠি যাম, দেখিব পাৰে। এইখিনি মই গাঁঠি ল'লোঁ আৰু বেছি টাইম নালাগে, খুব বেছি 1 ঘণ্টা বা মেক্সিমাম 2 ঘণ্টা লাগে দুইফালে গুঠিব লাগিলে। আৰু এয়া মোৰ কমপ্লিট হৈ গ'ল। একে বহাই কৰিলে কৰিবই পাৰি। আৰু এইখিনি মোৰ কমপ্লিট হৈ গ'ল। এতিয়া দহিকেইটা সমান কৰিব লাগিব, দেখিবলৈ সমান কৰিব লাগিব। আৰু তাৰ কাৰণে মই সমান সমান চাইজত কাটিব লাগিব। আৰু সেইখিনি মই কাটি ল'ম, তাৰ পাছতহে ফাইনেল লুকটো দেখিবলৈ মানে সমান লগা হ'ব বা ভাল লাগিব। এনেকুৱা ধৰণে যিসকলে নাজানে বা আজি ফাৰ্ষ্ট টাইম দেখিছে তেওঁলোকেও খুব সহজে কৰিব পাৰিব বা ট্ৰাই কৰি চাব পাৰে, খুব ইজি হয়। আৰু এয়া দেখিবলৈ দহিকেইটা ইমানখিনি হৈছে। মই জোখটো ইমানখিনিয়ে ৰাখিছোঁ, বা ইয়াতকৈ দীঘলো ৰাখিব পাৰি বা ইয়াতকৈ চুটিও ৰাখিব পাৰি। আৰু সূতাৰ লগতো কথা, বেলেগ বেলেগ সূতাৰে গুঠিব পাৰি, এনেদৰে গুঠিব পাৰি। আৰু এয়া আছিলে আজিৰ ভিডিঅ'টো। নেক্সট ভিডিঅ'ত আকৌ বেলেগ ষ্টাইলত দেখুৱাম আপোনালোকক। আৰু আজিৰ কাৰণে